আপোনালোকৰ আজি ভাবিছো মই সৰিয়হৰে মাছ বনাও এয়া হল কমপ্লিট মাছ আৰু আপোনালোকক মোৰ চেনেললৈ স্বাগতম A to Z এন্টাৰটেইনমেন্ট চেনেল বলকচোন এয়া চাওকচোন মাছটো কিমান ধুনীয়া হৈছে আপোনালোকৰ বাৰু মোৰ নিচিনা মাছ মই হলো এটা নন কুক মানে মই বৰ বেছি ভালকে মই বনাব নাজানো কিন্তু মই ট্ৰাই কৰি পেলাই মই যদি এনেকুৱা বনাব পাৰিছো তো মোৰ লগত বলক বহুত ইজিলি ইমান বেছি টেস্টি মাছ এয়া আপুনি জি মাছেৰেও বনাব পাৰে মই ইয়াতে পমফ্লেট লৈছো আপুনি মন গলে ৰৌ মাছেৰেও বনাব পাৰি মই বনাই চাইছো বহুত বেছি কিন্তু অকমান বেছি তেল থকা মাছ বা ডাঙৰ মাছেৰে বেছি টেস্টি হয় দেখিছে কি ধুনীয়া হৈছে আৰু খাই চালে একবাৰ যদি কোনোবা আপোনাৰ হাতেৰে খাই থাকিব আৰু শিকিবই ৰেচিপিটো তেতিয়া মোৰ ৰেচিপিটো দি দিব বলক আমি ষ্টাৰ্ট কৰো মাছ ভাজা ষ্টেপটো নাই দেখো কাৰণ মাছ ভাজিব চবে জানে মই অকমান 700 গ্ৰাম পমফ্লেট মাছ লৈ লৈছো তাৰপিছত দুটা বিলাহী ধুনীয়াকে ব্লেন্ডাৰত ব্লেন্ড কৰি লৈছো পুৰা পেষ্ট টাইপৰ আৰু তাৰপিছত ইয়াতে 300 গ্ৰাম মাষ্টাৰ্ড মানে সৰিয়হৰ বগা সৰিয়হটো লৈছো সেইটো পুৰা পেষ্ট কৰি লৈছো ধুনীয়াকে ভিজাই থৈ অকমান টাইম তিয়াই থৈ পেলাই এইটো পেষ্ট কৰি লৈছো আদা নহৰু এইটো জলকীয়াৰ পেষ্ট ইয়াতে লৈছো 2 চামুচ তাৰপিছত এয়া দুটা মিডিয়াম সাইজৰ পিয়াজ লৈ লৈছো তাৰপিছত এটা ধুনীয়া লোহাৰ কেৰাহী লৈছো মই লোহাৰ কেৰাহী ভাল পাওঁ আপুনি বেলেগ কেৰাহী ইউজ কৰিব পাৰে তো মই লোহাৰ কেৰাহী লৈ পেলাই ইয়াতে অকণ সৰিয়হৰ তেল দিয়ে বনাম একদম তেলৰ ধোঁৱা আহি গৈছে তাতে দি দিম গৰম গৰমকে তেলত জিৰা গোটা জিৰাটো যেতিয়া ফুটে তাতে আমি পিয়াজ দি দিম তাৰপিছত ধুনীয়াকে অকণমান টাইম পিয়াজটো লৰাই দিম আপোনালোকে যদি খাই ভাল পায় মাছ বহুত ধৰণৰ ডিছ ট্ৰাই কৰি ভাল পায় এই ডিছটো একদমই ট্ৰাই কৰিব পাৰে মই মোৰ মাৰ পৰা শিকা খালি মই তাতে অলপ মডিফিকেশ্যন কৰিছো এয়া আদা নহৰু পেষ্ট দি দিছো তাৰপিছত এয়া মই ঢালি দিলো সেই সৰিয়হৰ পেষ্টটো যে কৰি থৈছিলো সেইটো অলপ টাইম ভাজি ল'ম ইয়াতে যাতে পিয়াজখিনিৰ লগত ধুনীয়াকে মিক্স হৈ যায় তাৰপিছত স্লাইড অকণমান নিমখ দি দিছো ইয়াতে বহুত বেছি নিমখ অকণমান কমকে দি দিম তাৰপিছত হালধিও দিছো নিমখটো কাৰণ আকৌ পিছত যেতিয়া আমি বিলাহীখিনি দিম তেতিয়া আমি আকৌ অকণমান নিমখ দিব লাগিব তো প্ৰথমতে এসোপা নিমখ দি নিদিব তাৰপিছত আমি দিছো এটা অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি এইবিলাক মছলা আপোনাৰ ঘৰত পায়ে যাব তো ইমান বেছি টান নহয় বনাম বুলি যদি ভাবে তাৰপিছত অকণ গৰম মছলা মই ডাইৰেক্ট পেকেটকে থৈ দিওঁ সেইকাৰণে পেকেটৰ পৰা উলিয়াই পেলাই 1 টিস্পুন ইয়াতে দি দিছো তাৰপিছত আমি যিটো আমাৰ বিলাহীৰ পেষ্টটো ইয়াতে দি দিছো আৰু ধুনীয়াকে লৰাই দিছো মিক্স কৰি পেলাই ইয়াতে বিলাহী দিয়াৰ পিছত অকণমান নিমখ দি দিম তাৰপিছত ইয়াতে দিছো কাশ্মীৰী লাল মিৰ্চ আধা চামুচ তাৰপিছত অকণমান জ্বলা গুড়ি দিছো একদমে অকণমান হাফ আপোনালোক যদি বেছি জ্বলা ভাল পায় দিব পাৰে আৰু অলপ তাৰপিছত দিছো কাসুৰি মেথি এক মুঠি যিমান সেনেকুৱামান দি দিছো তাৰপিছত এই বস্তুখিনি ধুনীয়াকে ভাজি ল'ম মিক্স কৰি ল'ম এয়া চবখিনি মিক্স হোৱাৰ পিছত আমি অকণমান টাইম ভাজিম দেই এটলিষ্ট 10 মিনিট ভাজিম তাৰপিছত আমি ইয়াতে গৰম পানী ঢালি দিম আৰু ছাইডত যিমানবোৰ বস্তু লাগি আছে সেইবিলাক বস্তুবিলাকো ধুনীয়াকে সামৰি পেলাই এইখিনিৰ লগত কাৰীটোৰ লগত মিক্স কৰি দিম যাতে পানীখিনি আৰু পানী অকণ বেছিকে দিম পিছত কাৰীটো যোনটো আমাৰ গ্ৰেভি হ'ব এইটো থিক গ্ৰেভিয়ে হ'ব কিন্তু প্ৰথমতে যিহেতু অলপ সৰিয়হটোৰ পানী টানে সেইকাৰণে আমি অলপ বেছিকে পানী দিম আৰু পানীটো পুৰা বইল আহিব দিব অকণমান হাই ফ্লেমত এয়া বইল আহি গৈছে তাৰপিছত আমি আমাৰ যিখিনি ভাজা মাছ আছিলে সেই ভাজা মাছখিনি ইয়াতে দি দিম তাৰপিছত আমি অকণমান টাইম ঢাকি পেলাই এই বস্তুখিনি মাছখিনি যাতে ধুনীয়াকে যাতে ফ্লেভাৰটো লৈ লয় লো ফ্লেমত অকণমান টাইম হ'ব দিম এয়া চাওক অকণমান যেনেকুৱা 15-20 মিনিটমান হোৱাৰ পিছত এই কনচিষ্টেঞ্চি অকণমান টাইম এনেকৈ লাৰি লাহেকৈ বেছি জোৰছে নালাৰিব মাছখিনি ভাঙি যাব অকণমান এনেকৈ লাৰি অকণমান ইভাপৰেট হ'ব দিম পানীটো যাতে পানীটো অকণমান শুকাই দিয়ে তাৰপিছত যেতিয়া আপোনাৰ লাগে যে মই এই কনচিষ্টেঞ্চিটো ভাল পাওঁ সেইমতে আপুনি নমাই থ'ব পাৰে মোৰ এই কনচিষ্টেঞ্চিটো ঠিকে আছে তাৰপিছত মই এটা বাটিত উলিয়াই ল'ম আৰু গৰমে পৰিৱেশন কৰক ভাতৰ লগত খাওক কিমান বেছি টেষ্টি লাগিব আপুনি মোক কমেণ্ট কৰি জনাব আৰু বনাব দেই প্লিজ এয়া চাওক কালাৰ চাওক টেক্সচাৰ চাওক কিমান বেছি ধুনীয়া হৈছে আৰু ইমান টেষ্টি হৈছে মোক চবে মোৰ বহুত প্ৰশংসা কৰিছে সেইকাৰণে আপুনি এইটো বনাওক আৰু সবকে খুৱাওক আৰু মোক
কমেন্ট কৰি একদমে জনাব যে কেনেকুৱা হৈছে চাওক একদম মাছৰ লগত যেটো কালাৰ টেক্সচাৰ আৰু মোৰ এই ভিডিঅটো চোৱাৰ কাৰণে বহুত থ্যাংক ইউ মোৰ চেনেলত ট্ৰেভেল ব্লগ ৰেচিপি